फ्रेंड्स वेलकम बैक टू माय यूट्यूब चैनल गीतुमणि कुकिंग एंड ब्लॉगिंग आपना लोकक देखा बुली ভাবিলু আৰু নিছে আপোনা লকে ভাল পাব চাই আৰু হেখত কমেন্ট কৰি জনাব কেনেকুৱা দেখি বলে আমাৰ সারিও ভাল পৰিবেক্ষিনি আৰু যদি নতুন কৈ ভিডিও চাব লৈছে তেতিয়াহে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো টিপি দিব আগলৈ নতুন ভিডিও দিলে আপোনা লকে নোটিফিকেশনত পাই যাব ঠিক আছে ব্লগ এতিয়া দিয়া প্ৰথমতে আমাৰ ইয়া ভিতৰ খণ্ডটো মানে বনাই আছে যে তার কারণে এনেকুৱা হৈ আছে আৰু সিমেন্ট ইটা বালি এতিয়া গেটটো খুলি দিও আৰু এয়া গেটটো খোলাৰ লগে লগে সব এখিনি আমাৰ সন্মুখৰ ভাগ আৰু ইয়াতে দুটা ধুনিয়া মন্দিৰ আছে এটা হৰু মন্দিৰ এটা ডাঙৰ মন্দিৰ বাৰগোপালৰ মন্দিৰ আৰু ৰাধা কৃষ্ণৰ মন্দিৰ এতিয়া আপোনালোকক দেখাই লও বাৰগোপালৰ মন্দিৰটো তাতে দুটা ধুনিয়া মূৰ্তি আছে শ্ৰী কৃষ্ণ আৰু বলৰামৰ মূৰ্তি আৰু এই ফিল্ডখনত বহাগৰ তিনি তাৰিখে এটা উৎসৱ হয় দধিমন্থন উৎসৱ মই ডিস্ক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে ইচ্ছা কৰিলে চাই ল'ব পাৰিব আৰু ইয়াৰ ৰাধা কৃষ্ণ মন্দিৰটো এইটো মই আগৰ ভিডিঅ'ত দেখাই থৈছোঁ ডিস্ক্ৰিপশ্যনত লিংকটো দি দিম চাই ল'ব পাৰিব এয়া হৈছে বাৰগোপালৰ মন্দিৰ আৰু ইয়াৰ আৰু এয়া হৈছে বলৰাম আৰু শ্ৰীকৃষ্ণৰ মূৰ্তি দেখিছেনে বহুত ধুনীয়া আৰু ইয়াতে গৰু জগিলে ভোগ দিয়ে গোপাল ভোগ বহুত ভাল লাগে খাই আৰু এইটো হৈছে আমাৰ ঘৰটো ভাঙা ফুটা ঘৰটো বনোৱা হোৱাই নাই দেখালোঁ অলপ ফিল্ডৰ পৰা আপোনালোকক যিহেতু গোটেই পৰিৱেশটো দেখাই আছোঁ আৰু এই ফিল্ডখনতে সৰু গধূলি টাইমত সৰু সৰু ল'ৰা ছোৱালীয়ে বহুত খেলে বহুত ভাল লাগে চাবলৈ ভিডিওটো কেনেকুৱা পালে কমেন্ট কৰি জনাব বিদায় মাগিম আৰু নতুন এটা ভিডিঅ'ত লগ পাম ঠিক আছে বাই বাই এতিয়া